Hello everyone, welcome to Aspire. মই অংকুৰ পোনপ্ৰথমে সকলোকে ধন্যবাদ জনাইছো ভিডিঅ'টো ক্লিক কৰাৰ বাবে আপুনি চাবলৈ আৰম্ভ কৰিছে এস্পায়াৰ দ্বাৰা প্ৰস্তুত সম্পূৰ্ণ নতুন এটা সিৰিজ যাৰ নাম হৈছে টপ 5 PYQs with অংকুৰ এই সিৰিজটোত আমি বিগত বৰ্ষত আহি যোৱা বেষ্ট অফ দি বেষ্ট কোৱেশ্চনছ চাবলৈ চেষ্টা কৰিম আৰু লগতে আমাৰ উদ্দেশ্য এটাই হ'ব যাতে আমি এক্সাম প্যাটাৰ্নটো বুজিব পাৰো আৰু লগতে যিমানখিনি ষ্টেটিক কোৱেশ্চনছ আছে ষ্টেটিক টপিকছ আছে সেইখিনিৰো জ্ঞান আহৰণ কৰিব পাৰো এই সিৰিজটোত আমি এটা ভিডিঅ'ত 5টাকৈ প্ৰশ্ন লম আৰু সেই 5টা প্ৰশ্ন আমি এক্সটেন্সিভলি ডিসকাস কৰিম ইন ডিটেইলছ ডিসকাস কৰিম নিয়াৰিকৈ ডিসকাস কৰিম তো গতিকে পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰো প্ৰথম প্ৰশ্নটোলৈ যোৱাৰ আগতে কিছুমান বেসিক্স মই ক্লিয়াৰ কৰি দিবলৈ বিচাৰিছো মই ধৰি লৈছো যে আমি সকলোৱে যোনে চাই আছে আপোনালোকে কম্পিটিটিভ এক্সামছৰ বাবে প্ৰিপেয়াৰ কৰি আছে আৰু যেহেতু আপোনালোকে প্ৰিপেয়াৰ কৰি আছে আপোনালোকৰ বেসিক ফাউন্ডেশনাল নলেজটো ক্লিয়াৰ হ'ব লাগিব তো বেসিক ফাউন্ডেশনাল নলেজ বুলি ক'লে আমি কি বুঝো এটা এই পার্টিকুলার সাবজেক্টত আমি ইন্ডিয়ান পলিটিৰ কথা কনসিডার কৰিম ইন্ডিয়ান পলিটিতে আমাৰ বেসিক্স ক্লিয়াৰ হ'বলৈ হলে আমি সংবিধানৰ আমাৰ পাৰ্টস হৈ গ'ল আমাৰ ইম্পৰ্টেন্ট আৰ্টিকলস হৈ গ'ল আমাৰ ইন্ডিয়ান পলিটিৰ যিমানখিনি হিষ্টৰিকেল মেজৰ হিষ্টৰিকেল ডেভেলপমেন্টস হৈ গ'ল এই সকলোখিনি আমি জানিব লাগিব তাত আমাৰ এমেন্ডমেন্টস থাকিব পাৰে তাত আমাৰ ইম্পৰ্টেন্ট ভাৰ্ডিক্টস থাকিব পাৰে তাত আমাৰ ইম্পৰ্টেন্ট প্ৰভিশনসও থাকিব পাৰে সো সকলোখিনি আমাৰ ক্লিয়াৰ থাকিব লাগিব আমাৰ প্ৰিপাৰেচন ষ্টেজতে সেইখিনি আমি পঢ়ি গৈ থাকিব লাগিব আমি এই সিৰিজটোত চাবলৈ চেষ্টা কৰিম যে ইম্পৰ্টেন্ট কোৱেশ্চনছ বিলাক কেনে ধৰণৰ আহিছে আৰু তাৰ জৰিয়তে আমি কি শিকিবলৈ পাইছো তো গতিকে প্ৰথম প্ৰশ্নটো আমি চালে এটা প্ৰথমতে প্যাটাৰ্ন দেখা পাম দ্বিতীয়টো প্ৰশ্ন চালে দুই নম্বৰ প্যাটাৰ্ন এটা দেখা পাম সকলোবিলাক আমি নতুন নতুন প্যাটাৰ্নছ বিলাক এক্সপ্লোৰ কৰিম আৰু লগতে আমাৰ প্ৰিপেয়াৰডনেছটো সবল কৰি তুলিম তো গতিকে প্ৰথম প্ৰশ্নটো চাই লোৱা হওক প্ৰথম প্ৰশ্নটো কি সোধা হৈছে which article of the constitution of India says no children below the age of 14 years shall be employed to work in any factory or mine or engaged in any hazardous employment so gotike ei particular pattern to ami ki kobo paru it is a straight forward question orthat kiba ta proshno hoda hoise tar uttor to ami basi uliabo laga hoy so eta simple format hoy simple pattern hoy aru tar babe amak চাৰিটা অপশন দিয়া আছে আৰ্টিকেল 24 45 330 আৰু 368 ওকে সো এই প্ৰশ্নটো আহিছিলে 2004 চনত ইট ইজ ওয়ান অফ দি ইম্পৰ্টেন্ট কোৱেশ্চনছ এটা ইম্পৰ্টেন্ট কোৱেশ্চনো হয় লগতে এটা ইম্পৰ্টেন্ট প্যাটাৰ্নো আমি দেখিবলৈ পালো তো গতিকে এইখিনিতে মই অপশনছ কিটা চাই পানে আপোনালোকক বস্তু এটা জনাবলৈ বিচাৰিছো যে কম্পিটিটিভ এক্সামছত যেতিয়া কিছুমান অপশনছ দিয়া হয় যেনে ধৰণে আমি এইটোত দেখিলো যে আৰ্টিকেল 24 45 330 368 চাৰিটা আৰ্টিকেল দিয়া আছে তো ইয়াত আমি এনে ধৰণে চাব নালাগিব যে ইয়াৰ পৰা অকল এটাহে আৰ্টিকেল শুদ্ধ হয় সো বাকি আৰ্টিকেল কিটা আমাৰ বাবে গুৰুত্বপূৰ্ণ নহয় তেনেকুৱা নহয় কিন্তু কিয় নহয় কাৰণ কম্পিটিটিভ এক্সামছৰ ষ্টেণ্ডাৰ্ডটো সদায় হাই থাকে তো এই হাই ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰিবলৈ তেওঁলোকে কি কৰে অপশনছ বিলাকত ইম্পৰ্টেন্ট আৰ্টিকেলছ বিলাকে ভৰাব তাৰ মানে সমান্তৰালে গুটেইকিটা আৰ্টিকেলে আমাৰ বাবে ইম্পৰ্টেন্ট তাৰ মানে আমাৰ বেসিক যিমানখিনি প্ৰিপাৰেচন আছে প্ৰিপাৰেচন ষ্টেজটোত আমি সকলোখিনি আৰ্টিকেলৰ বিষয়ে আমি নিয়াৰিকৈ জানিব লাগিব টু দা পইণ্ট জানিব লাগিব so that should be very clear so that we may be able to tackle all the questions in the exam okay so তাৰ অৰ্থাৎ কি হৈছে যে গুটেইকিটা আৰ্টিকেল আমি ইম্পৰ্টেন্ট বুলি গম পালো আৰু এই বস্তুতে আমাক কেনে ধৰণে হেল্প কৰিব এই বস্তুতে আমাক হেল্প কৰিব আমাৰ ফিউচাৰ প্ৰিপাৰেচনত তাৰ মানে আমি জানো যে এইটো পাৰ্টিকুলাৰ কোৱেশ্চনত আমি যিকোনো এটা আৰ্টিকেল শুদ্ধ হয় কিন্তু বাকি আৰ্টিকেল কিটা আমি যদি এতিয়া প্ৰিপেয়াৰ হৈ যাও বা অপচনত দেখি আমি যদি ৰেডিনেস এটা আনো যে এইকিটাও ইম্পৰ্টেন্ট আৰ্টিকেল বুলি গণ্য কৰিছে কম্পিটিটিভ এক্সামত সো গতিকে আমি হেইখিনি বস্তু আমি প্ৰিপাৰেচনত এড কৰি যাব পাৰো যদি আমি এখিনি সোৱা নাছিলো এখিনি আমি এড কৰি যাম তাৰ আমাৰ লাভ কি হ'ব লাভ এটোৱে হ'ব যাতে যে আমাৰ যেতিয়া ফিউচাৰ এক্সামছত ফিউচাৰ কম্পিটিটিভ এক্সামছত আমি বহিবলৈ যাম এই পাৰ্টস খিনি আমাৰ কভাৰ কৰি যাম কাৰণ আমি জানো যে এখিনি কম্পিটিটিভ এক্সামছত ইম্পৰ্টেন্ট বুলি গণ্য কৰা হয় so that should be our strategy আমি meticulously plan কৰিব লাগিব কেনে ধৰণে কোৱেশ্চনছ আহিছে তাৰ পৰা আমি কি pros and cons আমি উলিয়াব পাৰো আৰু কেনে ধৰণে হেতু আমি শিক্ষাগতভাৱে আমি হেতু এপ্লাই কৰিব পাৰো নিজৰ লাইফত ওকে সো এতিয়া প্ৰশ্নটোলৈ আগবাঢ়িছো এতিয়া প্ৰশ্নটো চাই আমি আৰ্টিকেলছ বিলাক চাবলৈ চেষ্টা কৰিম সো গুটেইকিটা আৰ্টিকেল ইম্পৰ্টেন্ট বুলি অলৰেডি মই মেনশন কৰিলো তো আৰ্টিকেলছ কিটাত কি আছে এইখিনি আমি চালেই আমি নিজৰ এনসাৰত উপনীত হ'ব পাৰিম এতিয়া ইয়াৰ দুটা অপচন আছে এটা আপোনালোকে ডাইৰেক্টলি জানে যে কোনটো আৰ্টিকেল শুদ্ধ হয় আপোনালোকে এনসাৰ কৰিলে আৰু এটা দ্বিতীয় অপচনটো হৈ গৈছে যেহেতু আমি অলপমান এক্সটেন্সিভলি ডিসকাস কৰিম বুলি অলৰেডি মেনশন কৰিলো তো গতিকে আমি ডিডাকশন মেথডটো ফলো কৰিম তাৰ মানে আমি কোনকিটা নহয় অপচন হেকিটা আগতে কেনসেল আউট কৰিম তাৰ পিছত আমি
শুদ্ধ আনসাৰত উপনীত হওঁ yes so এতিয়া আমি তলৰ পৰা যদি চাওঁ তলৰ পৰা চালে আমি আৰ্টিকেল 368 টো প্ৰথমতে কনসিডাৰ কৰিম ঠিক আছে so article 368 কি হয় article 368 is a very important provision of our Indian constitution আমাৰ ভাৰতীয় সংবিধানৰ এটা ইম্পৰ্টেন্ট আৰ্টিকেল হয় 368 so article 368 যদি আপোনালোকে প্ৰিপাৰেচন ষ্টেজত যদি ক্লিয়াৰলি পঢ়িছে তেতিয়া আপোনালোকে নিশ্চয় গম পাব যে it is talking about amendments yes amendment of the constitution ঠিক আছে আমাৰ সংবিধানখনৰ amendmentor লগত জড়িত এটো আৰ্টিকেল হয় আৰু এই আৰ্টিকেলটো সংবিধানৰ কোনটো পাৰ্টত অৱস্থিত আমি জানো আমাৰ পাৰ্টস এণ্ড শিডিউলছ আছে সো কোনটো পাৰ্টত অৱস্থিত ইট ইজ ইন পাৰ্ট 20 yes so part 20 দি অৱস্থিত হৈ আছে and article 368 deals with amendment of the constitution এটা amendment মানে কি amendment মানে আমি সাধাৰণ ভাষাত যদি ক'বলৈ যাওঁ সংবিধানত যদি আমি কিবা এটা চেঞ্জ আনিবলৈ বিচাৰো তো লিখি দিছো মই চেঞ্জ আনিবলৈ যদি আমি বিচাৰো that will be the amendment of the constitution এটা চেঞ্জ বুলি ক'লে আমি সদায় জানিব লাগিব যে চেঞ্জ refers to three types of things yes চেঞ্জৰ তিনিটা এসপেক্ট থাকিব পাৰে সেই তিনিটা এসপেক্ট কি হয় so চেঞ্জৰ প্ৰথম এসপেক্টটো হৈ গৈছে it is addition yes so addition মানে কি আমি কিবা এটা বস্তু প্লাস কৰিছো so when we are adding certain things to the constitution তাৰ মানে কিবা এটা শব্দ আমি এড কৰি দিলো কিবা এটা স্টেটমেন্ট এড কৰি দিলো সেইটো কি বুলি কোৱা হ'ব that will be also considered as a change and change pertains to again amendment of the constitution এটা দ্বিতীয় টাইপ অফ এসপেক্ট কি হ'ব পাৰে addition অৰ অপোজিট কি subtraction yes so it can be subtraction অৰ্থাৎ আমি কিবা এটা বস্তু মাইনাস কৰিছো সংবিধানৰ পৰা আমি এডিশনত কি কৰিলো ওয়ার্ড এটা বা স্টেটমেন্ট এটা প্লাস কৰিছো ইয়াত আমি ওয়ার্ড এটা বা স্টেটমেন্ট এটা মাইনাস কৰি দিলো পার্ট অফ দ্য স্টেটমেন্ট মাইনাস কৰি দিলো so we are subtracting certain things yes তাৰ পিছত আমাৰ তৃতীয় বস্তুটো হৈ গৈছে it is referring to modification yes so it is referring to modification third aspect of change is modification তাৰ মানে কিবা এটা বস্তু আমি মডিফাই কৰিছো আমি গাড়ীৰ মডিফিকেশনৰ এক্সাম্পল ললো যেতিয়া আমি গাড়ী এখন কিনো গাড়ী এখন কিনলে আমাৰ ষ্টক পাৰ্টস বিলাক থাকে তাত কিন্তু আপোনালোকে নিশ্চয় দেখিছে ৰাস্তায় পদূলি আপোনালোকে দেখিব যে গাড়ী বিলাকক মডিফাই কৰা হয় কেনে ধৰণে মডিফাই কৰা হয় ফ্ৰন্টত গাৰ্ড লগাই দিলে ৰেইন গাৰ্ডছ লগাই দিছে বা সাপোজ ষ্টক হেডলাইট টো চেঞ্জ কৰি কিনে তাত প্ৰজেক্টৰ হেডলাইটস লগাই দিছে yes কিবা ষ্টিকাৰ্স লগাই দিছে সো দিস ইজ মডিফিকেশন বা অল্টাৰেশন সো মডিফিকেশন বুলি ক'লে আমি কি ক'ব পাৰো এটা লেমেন টাৰ্ম এটা মই কৈ দিব বিচাৰিছো ৰিপ্লেসমেন্ট কিবা এটা বস্তু ৰিপ্লেস কৰি আছো ঠিক আছে সো ৰিপ্লেস কৰিও আমি কি কৰিব পাৰো চেঞ্জ আনিব পাৰো আৰু সেই চেঞ্জটোৱে ইট উইল বি পাৰ্টেনিং টু দা এমেন্ডমেন্ট অফ দি কনস্টিটিউশন সো আমি প্ৰথম বস্তুটো ক্লিয়াৰ হৈ গলো যে আৰ্টিকেল 368 এমেন্ডমেন্টৰ কথা কৈ আছে সো গতিকে এমেন্ডমেন্টত এই বস্তুটো যোনটো ফ্ৰেজটো দিয়া আছে ইট ডাজ নট ফিট সো গতিকে প্ৰথম আমাৰ যোনটো ডিডাকশন মেথডৰ জৰিয়তে আমি এলিমিনেট কৰিব পাৰো যে আৰ্টিকেল 368 হ'ব নোৱাৰে আৰু আৰ্টিকেল 368 ৰ আৰু এটা মহত্ব আছে যে পাৰ্ট 20 আমি জানো যদি আপোনালোকে প্ৰিপাৰেচন এগেইন মই কৈছো যদি আমি প্ৰিপেয়াৰ কৰিম বেসিক্স খিনি ক্লিয়াৰ হ'ব লাগিব পাৰ্ট 20 ওয়ান এণ্ড অনলি এটাই আৰ্টিকেল আছে yes মূলতে এইটোৱে আছে 368 ৰ কথাই ইয়াত দিয়া আছে তো গতিকে প্ৰথম অপচনটো আমি কেনসেল আউট কৰিম এতিয়া হৈ গলো আমি নেক্সট অপচনটো চাই লওঁ আৰ্টিকেল 330 টো চাই লৈছো আৰ্টিকেল 330 ইয়াৰ যদি আমি মহত্বটো জানো then we will be knowing that it deals with reservation yes reservation or লগত ই deal কৰে আৰু reservation কিহৰ reservation or লগত deal কৰে it deals with reservation of seats in Lok Sabha LS বুলি লিখি দিছো Lok Sabhar seator reservation or লগত deal কৰে and for কাৰ বাবে SC ST ৰ বাবে schedule caste schedule tribe ৰ বাবে so গতিকে এটো reservation আৰু এটো reservationৰ কথা একো উল্লেখ নাই so then again we will be clear যে 330 হ'ব নোৱাৰে so গতিকে মই যোনটো বস্তুত আপোনালোকক ফোকাস কৰিবলৈ চেষ্টা কৰিছিলো নিশ্চয়কৈ আপোনালোকে বুজি পাইছে যে আৰ্টিকেলছ বিলাক এনে জনে মনে দি দিয়া নাই these are important articles ৰ ভিতৰতে আমি বাছিব লাগিব so গতিকে that is a very crucial point that we need to understand yes আমি যদি প্ৰিপেয়াৰ কৰিম এনে ধৰণে আমি previous years questions অফ শিকিব পাৰো আৰু হেতুৱে আমাৰ প্ৰিপাৰেচনটো দুগুণে আমাৰ ষ্ট্ৰং কৰি দিব yes এতিয়া আহি গ'ল আৰ্টিকেল 45 আৰু আৰ্টিকেল 24 আৰ্টিকেল 45 আৰু 24 তো চাব যে এই পাৰ্টিকুলাৰ এসপেক্টত আমি
এটা বস্তু এটা ট্ৰিক ইউজ কৰিবলৈ চেষ্টা কৰিম যে ইয়াৰ অৱস্থিতিটো আমি চাই পাম যে অৱস্থিতিটো মানে ইয়াৰ প্লেচমেন্টটো ইন দি কনষ্টিটিউশ্যন কোনটো জেগাত ই প্লেচ হৈ আছে সো আমাৰ যদি বেসিক knowledge to clear হৈ আছে then we'll be knowing the fundamental rights part 3 fundamental rights part 3 of the constitution এটো কোৰ পৰা আৰম্ভ হয় এটো আৰম্ভ হয় আৰ্টিকল 12 ৰ পৰা আৰম্ভ হৈ যায় আৰ্টিকল 35 ত শেষ হয় yes article 12 ৰ পৰা 35 ত শেষ হয় আৰু article 36 ৰ পৰা আৰম্ভ হৈ যায় 51 লৈকে DPSP directive principles আৰম্ভ হৈ যায় part 4 ত পৰে yes so গতিকে আমি ক্লিয়াৰ হৈছো যে ফান্ডামেন্টাল ৰাইটস ত পৰিব আৰ্টিকল 24 ইয়াত পৰিব আৰু আৰ্টিকল 45 পৰিব DPSP yes so গতিকে তেনে ধৰণে আমি বস্তু কিছুমান ক্লিয়াৰ হ'ব পাৰো so গতিকে DPSP আৰু এফালে ফান্ডামেন্টাল ৰাইটস so ইয়াৰ ক্যাৰেক্টাৰাইজেচনৰ বেচিছতো আমি এনসাৰটো ডিল কৰিব পাৰো so গতিকে ইয়াত ৰাইটসৰ কথা যদি কৈ আছে it will be most probably pertaining to fundamental right or again যদি প্ৰিন্সিপলৰ কথা কৈ আছে then it will be pertaining to directive principle yes so এতিয়া ইয়াৰ ক্যাৰেক্টাৰিস্টিক্স অলপ বুজিম আমি ইয়াত কোবাত নহয় কোবাত ওভাৰশ্যাডো হৈ আছে yes যদি আমি ধৰি লৈছো যে একো বুজি পোৱা নাই তেতিয়া আমি ইয়াৰ স্টেটমেন্টটো বুজিবলৈ চেষ্টা কৰিম এই স্টেটমেন্টটো কি দিয়া আছে যে no children below the age of 14 years shall be employed in any dangerous employment actually okay so simplify কৰিছো dangerous employment ত আমি তাৰ actually কৰ্মস্থলীত আমি এমপ্লয়মেন্ট দিয়াটো নিষেধাজ্ঞা দিয়া আছে ঠিক আছে তো গতিকে এই বস্তুটো আমি ফান্ডামেন্টাল ৰাইটস এন্ড ডিপিএসপি দুইটাতে যদি চাও কোবাত নহয় কোবাত আমি কোৱা এটা প্ৰিন্সিপালও হয় এটা ৰাইটৰ হয় দুইটাৰ ক্যাৰেক্টাৰিস্টিক্স কোবাত নহয় কোবাত আমি মিক্স দেখা পায় ইয়াৰ বাবে আমাৰ এতিয়া কনসেপচুৱেল ক্লিয়াৰিটি লাগিব এতিয়া 45 বুলি যোনটো আৰ্টিকেলটো দিছে ইয়াৰ সিগনিফিকেন্সটো কি এই বস্তুটো আমি জানিব লাগিব 45 ৰ সিগনিফিকেন্স ইজ যে ইট ইজ পাৰ্টেইনিং টু ৰাইট টু এডুকেশ্যন yes right to education or logoti jorito hoy ase aru right to education ot ami jodi bhal dore amar preparation clear hoy ase again koisu je ami gom pam je right to education boli kole ami tinta article kotha reference pa article 41 45 aru 46 yes 41 45 46 ei tinita ki ase ei tinta parameters dia ase for right to education yes parameters bilak dia ase the right to education boli kole ami ki bostu consider koribo lagibo yes so enuka basics khini ami ekhini pora pau yes so ite 45 or jodi ami specifically jodi 45 to jodi ami consider koru 45 ot actually amar ki provision dia ase jodi ami janu then we will be clear this yat ki likha ase state shall endeavor mane state e koribo ki koribo lagibo child care yes basic child care koribo aru yat specifically eta age group mention kori dia ase age group to ki hoise that is below 6 years yes sorry below 6 years buli 45 ot explicitly mention kori dia ase below 6 years 6 বছৰৰ তলৰ লোৱা ছোৱালী কাৰণে article 45 টো হয় yes so গটিকে 6 বছৰ কোট 14 বছৰ কোট so গটিকে ইয়াত মিল নাই yes then we will be again clear with our answer যে 45 হ'ব নোৱাৰে yes এতিয়া বাকি থাকিলে article 24 এটো যদি আমি straight forward যদি জানো তেতিয়া তো জানোই yes there it is a fundamental right or a fundamental right to specifically কি হয় fundamental right to এটা fundamental right ৰো আমি জানো যে টাইপস বিলাক আছে বেলেগ বেলেগ টাইপস আছে types of fundamental rights বা categories of fundamental rights আৰু সেই categories ৰ ভিতৰত আমি যদি এটা type of fundamental right consider কৰো that is right against exploitation yes right against exploitation so exploitation মানে নিৰ্যাতন বুলি ধৰিব পাৰিছো yes a right against exploitation বুলি যদি আমি কওঁ তেতিয়া article 23 আৰু 24 ক ধৰা হয় দুটা article yes so article 23 আৰু 24 ত এই provision টো দিয়া আছে মানে 24 ত দিয়া আছে 23 আৰু 24 এ right against exploitation টো consider কৰে yes so in this way we have solved our first question our first question to ami straightforward question straightforward holo ami deduction method ba ami ko karo elimination method to use kori salu aru logote points kini mane junki option dia to option kiniu sali jai salu yar gurutto ki mahotto ki so importance to ami buji palu nishchoy so right against exploitation eta ami buddho to pai golo article 24 yes so first question to yata ami solve koribo parilu etia next question hole agbai আশা কৰো ভিডিওটো আপোনালোকে এনজয় কৰিছে আৰু লগতে শিক্ষাও পাইছে ইয়াৰ পৰা কেনে ধৰণে আমি
এক্সপেক্ট কৰিব পাৰো কোৱেশ্চনছ বিলাক কেনে ধৰণে আমি প্ৰিপেয়াৰ কৰিব পাৰো অলপমান হলো আইডিয়া পাইছে বুলি আশা কৰিছো এতিয়া দ্বিতীয়টো প্ৰশ্নলৈ আহিছো দ্বিতীয়টো প্ৰশ্নত আমি বেলেগ এটা প্যাটাৰ্ন দেখা পাম প্ৰথমটো কোৱেশ্চনৰ এটা প্যাটাৰ্ন দেখিলো দ্যাট ইজ স্ট্ৰেইট ফৰৱাৰ্ড কোৱেশ্চন যে সিধা সিধি সোধা হৈছে সো সিধা সিধি সোধা আছে সিধা সিধি এনসাৰ লাগে ইয়াত কিন্তু অলপমান প্যাটাৰ্নটো বেলেগ ইয়াত কি দিয়া আছে ইয়াত কোৱেশ্চনটো ইয়াত একচুৱেল কোৱেশ্চনটো কি হয় চাব সো ইয়াত কোৱেশ্চনটো আমাক দুটা স্টেটমেন্ট দিয়া আছে দ্যাট ইজ নট আৱাৰ কোৱেশ্চন হেতু আমাৰ কোৱেশ্চন নহয় আমাৰ কোৱেশ্চন কি হয় তাৰ ভিত্তিত যোনটো কোৱেশ্চন সোধা হৈছে তাৰ মানে এই পাৰ্টিকুলাৰ পাৰ্টটো which of the statements is or are correct yes এই ওপৰত দিয়া বাক্য দুখাৰীৰ ভিতৰত কোনটো শুদ্ধ বা কোন দুটা শুদ্ধ yes so এইটো হৈ গ'ল আমাৰ একচুৱেল প্ৰশ্ন আৰু এই প্ৰশ্নটোৰ ভিত্তিতে একচুৱেলি অপচনছ বিলাক আমাক দিয়া আছে yes option 1 one only two only both or neither yes so ইয়াৰ ভিত্তিতে এইটো প্ৰশ্ন সোধা হৈছে এইটো একচুৱেলি প্ৰশ্ন নহয় yes so it is one part of the question so statement kita sai lo aho statement to prothom statement ki dia ase there is no provision in the constitution of India to encourage equal pay for equal work for both men and women etu koa hoise je amar bharatiya সংবিধান enuka ko provision ei nai enuka ekue provision nai jot etu ullekh ase je male as well as female manhok মানে citizenok equally payment kora hobo for the same amount of work so etu ullekhe nai boli koise so etu শুদ্ধ নে ভুল etu ami চাব লাগিব দ্বিতীয় স্টেটমেন্টটো কি দিয়া আছে the constitution of India does not define backward classes কৈছে যে আমাৰ সংবিধানত আমাৰ backward classes or definition নাই definition মানে আমি কি বুজিব পাৰো আমি যেতিয়া definition বুলি কওঁ আমি particular statement group of phrases that define the characteristics yes এটা বস্তুৰ characteristics যেতিয়া define কৰি দিয়ে that is definition ইয়াৰ অৰ্থটো কি হৈছে আমি যদি প্ৰ্যাকটিক্যালি যদি চাব যাওঁ ব্যাকওয়ার্ড ক্লাसेस বুলি ক'লে ডেফিনেশন মানে বুজালে আমি কি হ'ব তে এনেকুৱা এটা মানে এক্সপ্লেনেশন দিয়া আছে যে এনেকুৱা ক্যাৰেক্টাৰিষ্টিক্স থাকিব তেতিয়া হেতু ব্যাকওয়ার্ড ক্লাसेस হ'ব সো এই বস্তুটো নাই বুলি কৈছে সংবিধানত সো এই বস্তু এই বাক্যশাৰী শুদ্ধ নে ভুল হেতু আমি চাব লাগিব এইটোৰ বাবেও আমাৰ এগেইন বেসিক নলেজ ক্লিয়াৰ হ'ব লাগিব তেতিয়াহে আমি এনসাৰটো ভালদৰে শুদ্ধকে এনসাৰ কৰিব পাৰিম তো এতিয়া আমাৰ বেসিক্স ক্লিয়াৰ হ'ব লাগিব বুলি যেহেতু কৈছো প্ৰথম স্টেটমেন্টটো চাই ললে আমি বুজি পাম যে ইকুৱেল পে ফৰ ইকুৱেল ওয়াৰ্ক yes এই বস্তুটো আমাৰ প্ৰভিজনটো সংবিধানত নাই বুলি কৈছে হয়নে তো গতিকে নাই বুলি কৈছে এটো শুদ্ধ নে ভুল yes আমি জানো যে ফান্ডামেন্টাল ৰাইট এনেকুৱা আমাৰ কোনো উল্লেখ নাই যে ইকুৱেল পে ইকুৱেল ওয়াৰ্ক থাকিব কিন্তু it is an important principle of our constitution আৰু important principles বিলাক ক'ত পাওঁ important principles পাওঁ আমি directives DPSP পাওঁ yes so directive principles of state policy আমি পাওঁ আৰু directive principles ওতে এটা important article আছে that is article 39 yes article 39 বুলি এটা important article আছে য'ত আমাক কোৱা হৈছে যে state should follow certain principles state কি কৰিব লাগিব কিছুমান principles follow কৰিব লাগিব certain important principles আৰু এই particular article টোত কি কৰা হৈছে এই particular article টোত 6 principles দিয়া আছে yes 6 principles are mentioned in this particular article article 39 আৰু এই 6 principles কিটা কেনে ধৰণে দিয়া আছে 39 a বুলি দিয়া আছে 39 b বুলি দিয়া আছে তেনে ধৰণে f4 লৈকে দিয়া আছে yes 39 a b c d e f yes তো 6টা প্ৰিন্সিপাল দিয়া আছে আৰু এই 6টা প্ৰিন্সিপালৰ ভিতৰত যোনটো আছে 39 d yes 39 d এই বস্তুটো কিন্তু উল্লেখ আছে যে equal pay for equal work should be a principle yes এটা প্ৰিন্সিপাল এটা আমি ক'ব পাৰো এটা ষ্টেটৰ মৰেলিটি হয় yes যে ষ্টেটে এনেকুৱা কৰিব লাগে equal pay yes it is not enforceable obviously because it is a directive principle so ইয়াত আমাৰ কি হৈছে এটা ডাইৰেকশন দিয়া আছে গভৰ্ণমেন্টক ষ্টেটক এটা দায়িত্ব দিয়া আছে যে সমান্তৰালে পেমেন্ট কৰিব লাগে একে যদি কাম কৰিছে মেল হক বা ফিমেল হক সো 39 ডি ই অনলিষ্ট লিস্টেড হৈ আছে ঠিক আছে সো 39 ডি যেহেতু লিস্টেড হৈ আছে আমি কি ক'ব পাৰো এই প্ৰথম স্টেটমেন্টটো ইট ইজ টোটালি ৰং yes ইয়াত কৈছে নো প্ৰভিজন আমাৰ প্ৰভিজন নাই সংবিধানত নাই কিয় নাই এটো আছে নহয় 39 ডিত আছে নহয় yes সো আমাৰ এটা চাও 39 or যোনটো প্ৰিন্সিপাল আৰ্টিকেল 39 of প্ৰিন্সিপাল তাৰ ভিতৰত পাৰ্সোনালি যদি ক'বলৈ যাওঁ it is the one and only important principle that may be asked in the question যেনেকে এটো আহিছিলে 2006 yes বাকি কিটা প্ৰিন্সিপাল ইমানটা সিগনিফিকেন্ট নহয় কিন্তু 39 d টো খুদে
yes equal pay for equal work কাৰণ এটা আমাৰ দৈনন্দিন জীৱনত এটা ইম্পৰ্টেন্ট প্ৰভাৱ পৰে আৰু আজিৰ দিনত এটো সিগনিফিকেন্সও খুব বেছি equal pay equal work so গতিকে এটো আমি মনত ৰখাটো জৰুৰী yes আমাৰ প্ৰিপাৰেচন ষ্টেজতে আমি ক্লিয়াৰ হ'ব লাগিব যে equal pay equal work ক'ত আছে yes 39 d আছে so গতিকে আমি গম পালো ফাৰ্স্ট স্টেটমেন্ট ইজ ৰং yes so এটা দ্বিতীয়টো স্টেটমেন্ট কি দিয়া আছে দ্বিতীয় স্টেটমেন্টত দিয়া আছে কনস্টিটিউশন অফ ইন্ডিয়া ডাজ নট ডিফাইন ব্যাকওয়ার্ড ক্লাसेस কৈছে যে ডিফাইন নকৰে ডিফাইন টু মই অলৰেডি বুজালো যে কিবা এটা এক্সপ্লেনেশন দিয়া আছে যে এনেকুৱা হলে এনেকুৱা হ'ব মানে ব্যাকওয়ার্ড ক্লাसेस হ'ব so গতিকে এটো দিয়া নাই বুলি কৈছে এটো দিয়া নাই বুলি আমি হয় নে নহয় বুজিবলৈ হলে আমি এগেইন কনস্টিটিউশনৰ বেসিক নলেজ থাকিব লাগিব আৰু বেসিক নলেজ যদি আমাৰ ক্লিয়াৰ আছে we will be able to answer so আমি কেনে ধৰণে চাম যে সংবিধানত দিয়া কি আছে yes কি দিয়া আছে কোনটো মনত পেলাই আমি চাব পাৰিম যে এটো কথা শুদ্ধ নে ভুল yes তেতিয়া আমি গম পাম যে আমাৰ সংবিধানত কেটামান আৰ্টিকেল আছে আৰ্টিকেল 340 আছে আৰ্টিকেল 341 আছে আৰু আৰ্টিকেল 342 আছে এই তিনিটা খুব বেছি ইম্পৰ্টেন্ট আৰ্টিকেল কিয় হয় এটা কলে আপোনালোকে বুজি পাব সো আৰ্টিকেল 340 কি দিয়া আছে যে প্ৰেসিডেন্টে কি কৰিব পাৰে কমিশন নিৰ্ধাৰণ কৰিব পাৰে কিছুমান কমিশন নিৰ্ধাৰণ কৰিব পাৰে with the people selected by himself yes himself or herself so presidente নিজে যাক ফিট বুলি ভাবে তেওঁলোকক দায়িত্বটো দিব পাৰে as a commission to inquire the condition of the backward classes বিলাকক condition to inquire কৰিবলৈ yes যে কেনে ধৰণে আছে কি কন্ডিশনত আছে what is the social situation yes so presidenter ওচৰত কমিশন এটা ফৰ্ম কৰা পাৱাৰ দিছে আৰ্টিকেল 340 তাৰ পিছত নেক্সট আৰ্টিকেলটো কি কৰিছে আৰ্টিকেল 340 মানে কি কৰিছে প্ৰেসিডেন্টৰ ওচৰত এটা পাৱাৰ দিছে প্ৰেসিডেন্টে কি কৰিব পাৰে উইথ কনসালটেশন মানে আলোচনাৰ জৰিয়তে উইথ কনসালটেশন উইথ দ্য ষ্টেট ৰাজ্যখনৰ লগত বা গভৰ্ণৰৰ লগত আমি জানো গভৰ্ণৰ এগৰাকী ৰিপ্ৰেজেন্টেটিভ হিচাপে কাম কৰে প্ৰেসিডেন্টৰ yes in most cases so গটিকে প্ৰেসিডেন্টে গভৰ্ণৰ বা ষ্টেটৰ লগত ডিসকাস কৰি কি কৰিব পাৰে যি কোনো গ্ৰুপ অফ পিপল group of people with a certain race certain background social status and declare them as scheduled caste yes so তেওঁ কি কৰিব পাৰে প্ৰেসিডেন্টে কনসালটেশন কৰি যে মই মানে এনেকুৱা কন্ডিশনছ আছে এটা পাৰ্টিকুলাৰ গ্ৰুপ অফ পিপলৰ so গটিকে scheduled caste বুলি তেওঁলোকক মানে এনডিস কৰিব পাৰি নেকি বা তেওঁলোকক ট্যাগটো দিব পাৰি নেকি yes so গটিকে এই ডিসকাস কৰি আলটিমেটলি শিডিউল কাষ্ট বুলি নিৰ্ধাৰণ কৰা হয় সিমিলাৰলি আৰ্টিকেল 342 সিমিলাৰে হয় এনেকৈ কনসাল্ট কৰিব কিন্তু এটো কিহৰ বাবে as শিডিউল ট্ৰাইবস yes শিডিউল কাষ্ট or শিডিউল ট্ৰাইব so গটিকে এই তিনটাৰ পৰা আমি কি বুজিলো এই তিনটাৰ পৰা আমি বুজিলো যে প্ৰথমতে প্ৰেসিডেন্টে কৈছে যে কমিশন এটা নিৰ্ধাৰণ কৰিব যাতে সোশ্যাল সিচুৱেশনটো চাব যে ব্যাকওয়ার্ড ক্লাसेसৰ সোশ্যাল সিচুৱেশনটো কেনেকুৱা হয় সো কমিশনে নিৰ্ধাৰণ কৰি বা ৰিপোৰ্ট কৰিব প্ৰেসিডেন্টক তাৰ মানে আমি কি কৈছো যে এনকুৱাৰী ইজ ৰিকোৱাৰ্ড ফাৰ্স্ট অফ অল yes so এনকুৱাৰী প্ৰথমতে কৰিব লাগিব যে ব্যাকওয়ার্ড ক্লাसेसৰ কন্ডিশনটো কেনেকুৱা তাৰ ভিত্তিতহে ডিসিশনটো লোৱা হ'ব সো গটিকে এনকুৱাৰী কৰাৰ পিছত তাৰ পিছত ডিসিশনটো লবলৈ হলে কি কৰিব ষ্টেট বা গভৰ্ণৰৰ লগত কনসাল্ট কৰিব আলোচনা কৰিব যে এনেকুৱা দিব পাৰা যায় নে নোৱাৰি yes so যদি এই পাৰ্টিকুলাৰ গ্ৰুপটো যদি অলপ এন্ডেঞ্জাৰ্ড নিচিনা দেখিছো সো তেওঁলোকক বা এটা পুশ লাগে ৰিজাৰ্ভেশনৰ জৰিয়তে তেওঁলোকক যদি আমি ইন্ডিয়ান সিটিজেনৰি এটা এক্সটেনসিভ পাৰ্ট কৰিবলৈ বিচাৰিছো চাকৰি দিব বিচাৰিছো এডুকেশন দিব বিচাৰিছো এমপ্লয়মেন্ট দিব বিচাৰিছো সো তেতিয়া এটো কৰিব পাৰি নেকি আলোচনা কৰি তাৰ পিছত শিডিউল কাষ্ট বুলি নিৰ্ধাৰণ কৰে yes তাৰ মানে it can be a group of people or within a group of people এটা পাৰ্টিকুলাৰ সেকশনক দিব পাৰে সো হেতু এটা প্ৰভিজন আছে এনেকুৱা নহয় যে এটা হোল গ্ৰুপ অফ পিপলক দিব তাৰ ভিতৰত এটা সেকশনো সিলেক্টিভলি দিব পাৰে as শিডিউল কাষ্ট সিমিলাৰলি শিডিউল টাইপ তো এই বস্তুটো আমি কি বুজি পালো যে আলোচনা কৰিব লাগিব এনকুৱায়াৰ কৰিব লাগিব তাৰ মানে কি হৈছে এটা ডেফিনিশন আমাৰ নাই yes তো গটিকে যদি আমাৰ ডেফিনিশন থাকিলে হেতেন সংবিধানত যদি কৈ দিলেহেতেন যে এনেকুৱা হলে অটোমেটিক্যালি they are scheduled caste বা backward tribes or backward caste হয় নহয় কৈ দিলেহেতেন নহয় তেতিয়া মানে সৰি তেতিয়াতো আমি অটোমেটিক্যালি নিজকে ক্লেইম কৰিব পাৰিলেন যে এইটো ক্যাটাগৰীত মই পঢ়ছো গতিকে মই শিডিউল ট্ৰাইব বা শিডিউল কাষ্ট yes তো গটিকে নাই বাবেহে এইবিলাক আলোচনা হওক বা কমিশন বনাবলৈ দৰকাৰ পৰিছে yes so that indirectly implies যে ডেফিনিশন আমাৰ ব্যাকওয়ার্ড ক্লাসেসৰ নাই তো আমি ক্লিয়াৰ হ'ব পাৰিছো নে তো ইনডাইৰেক্টলি আমি এই পাৰ্টিকুলাৰ এনসাৰটো উপনীত হলো yes so যেহেতু এইবিলাক ফৰ্ম কৰি আমি কি কৰিছো আলোচনা কৰি মেলি এখিনি ডিসিশন বিলাক লৈছো সো তাৰ অৰ্থটো হৈ গৈছে যে ডেফিনিশন নাই ডেফিনিশন থকাতেন এইবিলাকৰ একিটাৰ দৰকাৰে নাছিলে yes অটোমেটিক্যালি আমি ক্যাটাগৰীটোত পৰিবলতন যোনে সেই ক্যাটাগৰীটোত বিলং কৰে yes so নাই বাবে it is these particular provisions are being included in our
Constitution. So our দ্বিতীয়টো statement কি হৈছে শুদ্ধ হৈছে. Yes, Constitution of India does not define, নাই define নকৰে. So এতিয়া আমাৰ প্ৰশ্নটো কি উঠা হৈছিলে যে কোনকিটা বাক্য শুদ্ধ. So ইয়াত 1 only, 1 টো আমি ভুল বুলি পালোৱে, so গতিকে এইটো হ'ব নোৱাৰে 2 only. So অকল 2 নম্বৰ statementটো শুদ্ধ. So আমি second statement to correct, that should be our correct answer. So বুজিব পাৰিছে কেনে ধৰণে কম্পিটিটিভ এক্সাম অলপমান ইয়াত কমপ্লেক্সিটি অলপ নিশ্চয় আপোনালোকে দেখিবলৈ পালে যে কেনে ধৰণে অলপমান ট্ৰিক কৰি মানে কোৱেশ্চনটো সোধা হৈছে, কিন্তু ইমানো ট্ৰিকি নহয়। যদি আমাৰ প্ৰিপাৰেচন শুদ্ধ দিশত চলি আছে তেতিয়া আমি এনসাৰ কৰিব পাৰিম আৰাম. Yes, so এতিয়া থাৰ্ড কুৱেশ্চনলৈ আগবাঢ়িম. এতিয়া থাৰ্ড কুৱেশ্চনটো আমাৰ similar হয়, কিন্তু ইয়াত তিনটা statement দিয়া আছে. Yes, we can observe that there are 3 statements given here. Yes, আৰু তাৰ ভিত্তিত আমাৰ which is or are correct down. Yes, so ইয়াত এটা বস্তু মই আকৌ উল্লেখ কৰিবলৈ বিচাৰিছো, আমি প্ৰশ্নকেইটাত লৈ আছো is or are correct, শুদ্ধটো বিচাৰিবলৈ দিলে কেতিয়াবা incorrect টো সোধে. Yes, so সেইটো আমি মনত ৰাখিব লাগিব। সদায় যে correct সুধিছে সেইটো subconsciously মনত বহাই নলব যে সদায় correct কোনটো বাক্য সেইটো বাছিব লাগিব। আপুনি তেতিয়া কি হ'ব যে ওপৰত ষ্টেটমেন্ট কিটা পঢ়িছে আপোনালোকে শুদ্ধকে ধৰিব পাৰিছে, অশুদ্ধটোৱে সুধিছে, তো গতিকে আপুনি তেনে ধৰণে অপচন এটা টিক কৰি থৈলে that would be wrong. যদি ইনকাৰেক্ট সুধিছে ভুল বাক্য বাছিবলৈ দিছিলে তেতিয়াতো আপুনি ভুল বাক্যকেইটা ইয়াত উল্লেখ কৰি মানে এনসাৰটো দিব লাগিছিলে। Yes, so তেতিয়া ভুল হৈ যাব। So এই পাৰ্টটো পঢ়িবলৈ শুদ্ধকে পঢ়িবলৈ চেষ্টা কৰিব, তেতিয়াহে আমি কাৰেক্ট মাৰ্ক পাব পাৰিম, কাৰণ নেগেটিভ মাৰ্কিংও থাকে। Yes, so first statement কি দিয়া হৈছে, article 301 pertains to the right to property. Right to property is a second statement. Right to property is a legal right but not a fundamental right. 300A was inserted in the Constitution of India by Congress government at the center by the 44th constitutional amendment. So ইয়াত শুদ্ধ ভুল কি আমি চাব লাগিব। ইয়াত explicitly কি দেখিছো, point number 1 ত আমাক 301 ৰ কথা দিয়া আছে, article 301 দিয়া আছে, আৰু point number 3 দিয়া আছে 300A, 300A, article 301 and 300A দুটা important article আমাক উল্লেখ কৰা আছে, হয় নাই? তো গতিকে ইয়াত আমি কি দেখিম যে article 301 আৰু 300A এই দুটা আমি এতিয়া আকৌ বেসিক নলেজ, আকৌ মই বাৰে বাৰে বেসিক নলেজৰ কথা কৈছো, আপোনালোকে বৰ নহব, কিন্তু ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট, আমাৰ বেসিক্স খিনি ক্লিয়াৰ হ'ব লাগিব। Yes, 301 300A ইয়াৰ যদি আমি অৱস্থিতিটো যদি জানো, সংবিধানৰ কোনটো পাৰ্টত অৱস্থিত হৈছে, আমাৰ এটা বস্তু ক্লিয়াৰ হৈ থাকিব। কেনেকৈ ক্লিয়াৰ হৈ থাকিব চাব। So article 300 আৰু 300A এইটো যদি আমি ভালদৰে আকৌ মই ভালকে অ্যাৰেঞ্জ কৰি ৰাখিছো, 300A টো ওপৰত লিখিছো, 300A আৰু তাৰ পিছত 301। ওকে, সো আমি যদি সংবিধানখন ভালদৰে নোটিস কৰিছো, অবজাৰ্ভ কৰিছো বা পঢ়িছো, তেতিয়া আমি গম পাম যে এই 300A টো কি হয়, পাৰ্ট 12 ত পৰে, পাৰ্ট 12 অফ দি কনস্টিটিউশনত পৰে, আৰু পাৰ্ট 12 অফ দি কনস্টিটিউশনৰ শেষৰটো অন্তিমটো আৰ্টিকলে হৈ গৈছে আৰ্টিকল 300A। Yes, so আৰু পাৰ্ট 12 ত আমি কি পঢ়িছো, পাৰ্ট 12 ৰ টাইটেলটো কি হৈছে, ইট ইজ ডিলিং উইথ ফাইনেন্স এণ্ড প্ৰপাৰ্টি, ফাইনেন্স এণ্ড প্ৰপাৰ্টি। Yes, এটা 301 কি হয়, ইয়াৰ এটোটো শেষ হৈ গ'ল, শেষ হৈ যোৱাৰ পিছত নেক্সট পাৰ্ট আৰম্ভ হ'ল নাই, so গতিকে ইট ফলছ ইন পাৰ্ট 13। Yes, পাৰ্ট 13 অফ দি কনস্টিটিউশনত পৰে, আৰু 301 টো কি হয় আমাৰ মানে পাৰ্ট 13 ত কি হয়, ইট ডিলছ উইথ ট্ৰেড এণ্ড কমাৰ্চ। Yes, trade and commerce লগত ডিল কৰে। প্ৰথম স্টেটমেন্টটো কি দিছে, ইট পাৰ্টেইনছ টু ৰাইট টু প্ৰপাৰ্টি। 301 টো ট্ৰেড এণ্ড কমাৰ্চৰ লগত ডিল কৰে, সো প্ৰপাৰ্টিৰ লগত লেনদেন নাই। আমি এটা বস্তু ক্লিয়াৰ হলো, 300A প্ৰপাৰ্টিৰ লগত লেনদেন আছে, 301 ৰ নাই। সো গতিকে ফাৰ্স্ট স্টেটমেন্ট আমি কেনসেল আউট কৰিলো নাই। আমাৰ বেসিক নলেজ ক্লিয়াৰ হলে আমি এনে ধৰণে এনসাৰবিলাক ডিল কৰিব পাৰো, টেকল কৰিব পাৰো, ভেৰি ভেৰি ইজি হৈ যায় আমাৰ। Yes, so basic should be very very clear. So first statement to আমি গম পাই গলো যে it is wrong. Second to কৈছে যে it is a right to property is a legal right but not a fundamental right. So ইয়াত অলপমান ট্ৰিকি হৈ যায়, ইয়াৰ বাবে আমাক লাগিব আমাৰ ইণ্ডিয়ান পলিটিৰ যোনটো বেকগ্ৰাউণ্ডটো ক্লিয়াৰ হ'ব লাগিব। ইণ্ডিয়ান পলিটিত কি কি ডেভেলপমেন্ট হৈছিলে সেইটো আমি জানিব লাগিব। So second আৰু থাৰ্ড স্টেটমেন্টটো আমি দুইটা একেলগতে কম্বাইনলি আমি এড্ৰেছ কৰিম। So কেনে ধৰণে এড্ৰেছ কৰিম, so আমাৰ পলিটিকেল হিষ্ট্ৰীত কি হৈছিলে, পলিটিকেল হিষ্ট্ৰীত আমি জানো যে ফাণ্ডামেণ্টেল ৰাইটত আগতে right to property included আছিলে, আৰ্টিকেল বুলি লিখি দিছো, right to property included আছিলে। পিছত কি হৈছে, এমেন্ডমেন্ট কৰি right to property টো শিফট কৰি বেলেগ এটা সেকশনলৈ শিফট কৰিলে, that is as we know 300A, 300A লে শিফট কৰিলে। ওকে, সো আগতে ফাণ্ডামেণ্টেল ৰাইট আছিলে, এতিয়া ফাণ্ডামেণ্টেল ৰাইট নহয়, বাট ইট ইজ আ কনস্টিটিউশনেল ৰাইট, কাৰণ সংবিধানৰ ভিতৰতে আছে। ওকে, সো সংবিধানৰ ভিতৰত আছে, সো 300A এতিয়া ফাণ্ডামেণ্টেল ৰাইট নহয় বুলি আমি ক্লিয়াৰ হ'ল।
So আমি গম পালো যে it is not a fundamental right. এইখিনি পাৰ্ট আমাৰ শুদ্ধ। Yes, কিন্তু first part to কি বুজা আছে যে right to property is a legal right. Yes, so legal right হয় নে নহয় সেইটো আমি জানিব লাগিব। So 308 actually কি লিখা আছে এতিয়া আমি ক্লিয়াৰ হ'ব লাগিব। Yes, 308 আমাৰ specifically কি মেনশন কৰা আছে, specifically লিখা আছে যে person shall not be deprived মানে বাধা দিয়া নহব বুলি কৈছে, shall not be deprived of property. Yes, property লবলে বাধা দিয়া নহব। আৰু second part টো কি হৈছে, save by, very important, save by authority of law. Yes, saved by authority of law. So আমাক কি লিখা আছে 308, person shall not be deprived of property saved by property of law, sorry, authority of law. তাৰ মানে deprive কৰা নহব আৰু they will be, যদি legally correct হৈ আছে, law হিচাপে correct হৈ আছে, they will be saved by authority of law. Yes, যদি আপোনাৰ মাটি পাত্তা আপুনি যদি পইচা দি কিনিছে, legally সব correct আছে, you will be saved and protected by our constitution or our law of the state. Yes, so ইয়াত আমাৰ কি দেখিছো, important word to কি দেখিছো, law. Law মানে কি, again legal বুজায় নে, নিয়ম মতে হৈছে, so it is legal. Yes, so law legal, গতিকে আমাক প্ৰশ্নটো কি এটা আছে, right to property is a legal right statement. So গতিকে legal তো হয় নে নহয়, কাৰণ statementত law include কৰা আছে. So right to property is a legal right, that part is also correct. Yes, এইটো পাৰ্টটো correct, it is not a fundamental right, it is also correct. Yes, ইয়াৰ অৰ্থটো কি হৈছে, গোটেই statementটোৱে correct. Yes, so আমি এনে ধৰণে answer বিলাক solve কৰিব লাগিব। Second statementটো আমি গম পাই গলো, it is very very correct. এতিয়া third statement to চাই লওঁ। Third statement কি দিয়া আছে, article 300A was inserted in the constitution of India by Congress government at the center and 44th constitutional amendment or জৰিয়তে অনা হৈছিলে বুলি কোৱা হৈছে। So এই বস্তুটো শুদ্ধ হয় নে নহয়, আমাৰ পলিটিক্যাল historical, sorry, Indian polity যোনখিনি developments আছে, historical developments আছে, সেইখিনি আমি যদি শুদ্ধকে যদি ট্ৰেক কৰিছো, মই কৈছো না amendments বিলাক আমি মনত ৰাখিব লাগিব। Yes, important amendments বিলাক জানিব লাগিব। So 44th constitutional amendment is important. Yes, it is very very important. আৰু important কিয়, কাৰণ এইটো particular sorry actor জৰিয়তে actually এইটো move কৰা হৈছিলে 308। Okay, so ইয়াত importance to আমি পঢ়োতেই আমি ক্লিয়াৰ হৈ যাব লাগিব যে important constitutional development হিচাপে 44th amendmentৰ কথা আমি জানিব লাগিব যে কি কি হৈছিলে। আৰু এই বস্তুটো আমি যেতিয়া ষ্টাডি কৰিম তেতিয়া আমি ক্লিয়াৰ হ'ম যে কনষ্টিটিউচনেল যোনটো amendment আছিলে, এই কনষ্টিটিউচনেল amendmentটো অনা হৈছিলে 1978ত in the aftermath of the national emergency পিছত। Yes, emergency পিছত overthrow হৈ গৈছিলে ইন্দিৰা গান্ধী। যদি আমি পলিটিক্যাল হিষ্ট্ৰী আমাৰ যদি ক্লিয়াৰ আছে, আমি গম পাম যে নেশ্যনেল ইমাৰ্জেঞ্চিৰ পিছত ইন্দিৰা গান্ধী যেতিয়া ইলেকশ্যনত ছিলে তেতিয়া হাৰিছিলে। আৰু হৰাৰ পিছত আমি গম পাইছো যে ইন্দিৰা গান্ধী কংগ্ৰেছ গভৰ্ণমেণ্ট আছিলে, যিহেতু হাৰিছে, নেক্সট গভৰ্ণমেণ্টটো কংগ্ৰেছ গভৰ্ণমেণ্ট হ'ব নোৱাৰে। Yes, হাৰিছে বুলি আমি জানো, so কংগ্ৰেছ গভৰ্ণমেণ্ট হ'ব নোৱাৰে। আমি ইয়াত কি উল্লেখ কৰা আছে যে কংগ্ৰেছ গভৰ্ণমেণ্টে আনিছে, নো কংগ্ৰেছ গভৰ্ণমেণ্টে আনা নাই। সেইটো টাইমত কি আছিলে, 1978 আছিলে জনতা গভৰ্ণমেণ্ট। Yes, so জনতা পাৰ্টি গভৰ্ণমেণ্ট আছিলে, জনতা পাৰ্টিয়ে তেতিয়া এইটো এমেণ্ডমেণ্ট আনিছিলে। আৰু এমেণ্ডমেণ্টটোৰ লগতে আমাৰ বহুতখিনি আছিলে, এটাটো হৈ গৈছে 300, এইটো আছিলে। Yes, তাৰ লগতে কৰিছিলে ফাণ্ডামেণ্টেল ৰাইট টু প্ৰপাৰ্টি, ফাণ্ডামেণ্টেল ৰাইট টু প্ৰপাৰ্টি, দেই ভালকে বুজি ল'ব, ফাণ্ডামেণ্টেল ৰাইট টু প্ৰপাৰ্টি এবলিছ কৰা হৈছে। তাৰমানে ফাণ্ডামেণ্টেল ৰাইট হিচাপে ই নাই। Yes, ৰাইট টু প্ৰপাৰ্টি এতিয়া 308 যেনেকে আছে সেইটো তাৰ পিছৰ পৰা এক্সিষ্ট কৰিবলৈ আৰম্ভ কৰিলে। তাৰ লগতে কি আছিলে যে ইমাৰ্জেঞ্চি। এতিয়া চাওক, ইমাৰ্জেঞ্চিৰ কনটেক্সটো আমি জানিব লাগিব কিয়, কাৰণ ইমাৰ্জেঞ্চিটো চেঞ্জ কৰিবলৈ কি কৰিছিলে যে ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিবলৈ হ'লে কেবিনেটৰ লগত আলোচনা কৰিহে ইমাৰ্জেঞ্চিটো ডিক্লেয়াৰ কৰা যাব। Okay, so that was another provision that came. আৰু লগতে যোনটো টেনিয়ৰ আছিলে পাৰ্লিয়ামেণ্টৰ, সেইটো আকৌ 5 yearsলৈ আনি দিছিলে, 6 years পৰা আকৌ 5 years আনিছিলে। Yes, so এনেকুৱা ইম্পৰ্টেণ্ট কিছুমান চেঞ্জেছ কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ জৰিয়তে আনিছিলে 44th এমেণ্ডমেণ্ট। So এই এমেণ্ডমেণ্টটোৰ কথা আমি জানিব লাগিব। So ইয়াত কি দেখিলো যে প্ৰথম বস্তুটো হৈ গৈছে এইটো কংগ্ৰেছ গভৰ্ণমেণ্ট বুলি কৈছে, কংগ্ৰেছ গভৰ্ণমেণ্ট নহয়। Yes, so সেইটোৰ জৰিয়তে আমি গম পালো এইটো ষ্টেটমেণ্টটো ৰং হয়।
So এতিয়া আমাক অপশনটো কি উদা আছে যে কোশ্চেনটো কি উদা আছে যে কোনটো স্টেটমেন্ট কারেক্ট আৰু অপশনত কি দিয়া আছে 2 only 2 and 3 1 3 3 এখিনি দিয়া আছে সো 1 কিটাটো আমি ফার্স্ট আনসারটো দেখিয়ে গম পালো যে 1 টো হ'ব নোৱাৰে এতিয়া যেটো আমি ক্লিয়াৰ হল যে থার্ড টো হ'ব নোৱাৰে সো গতিকে 3 থকাটো আমি কাটি দিলো আৰু বাকি থাকিলে আমাৰ 2 yes অকল 2 নম্বৰ স্টেটমেন্টটো শুদ্ধ সো answer number A is correct the right to property is a legal right but not a fundamental right yes এতিয়া আহিছো আমি চতুৰ্থটো প্ৰশ্নলৈ fourth questionৰ প্যাটাৰ্নটো অলপমান বেলেগ অলপমান জেনাৰেল স্টেটমেন্ট বেসড এটা কোশ্চেন হয় চাৰিটা স্টেটমেন্ট দিয়া আছে আৰু এই স্টেটমেন্ট কিটাৰ পৰা আমি শুদ্ধ উত্তৰটো বাছিব লাগে yes so which of the following reflects the most appropriate relationship between law and liberty মাজৰ যোনটো ৰিলেশন আছে এই ৰিলেশনটো law and liberty মাজৰ যোনটো ৰিলেশন আছে সেই ৰিলেশনটো উত্তমভাৱে কোনটো পাৰ্টিকুলাৰ স্টেটমেন্টে ৰিফ্লেক্ট কৰিছে if there are more laws there is less liberty তাৰ মানে ল মানে গম পাতো নিয়মৰ কথা কৈছে যিমানখিনি ষ্টেটৰ যিমানখিনি নিয়ম আমাৰ ধাৰণ কৰি দিয়া হৈছে সো এখিনি ফলো কৰিব লাগিব আৰু লিবাৰ্টি মানে কি হৈছে ফ্ৰীডমৰ কথা কোৱা yes সো ইয়াত প্ৰথম স্টেটমেন্টটো কি দিয়া আছে যে if there are more laws তাৰ মানে যদি নিয়ম বেছি আছে তেতিয়া less liberty আছে বুলি কৈছে সো এই বাক্যশাৰী শুদ্ধ নামটো দ্বিতীয় স্টেটমেন্ট if there are no laws there is no liberty যদি নিয়ম নাই তেতিয়া হলে ফ্ৰীডমো নাই তৃতীয়টো কৈছে যদি liberty if there is liberty laws have to be made by the people তাৰ মানে যদি আমাৰ ফ্ৰীডম আছে তেতিয়া আমি নিয়মো বনাব লাগিব আৰু চতুৰ্থতে কোৱা হৈছে if laws are changed too often মানে সঘনাই যদি নিয়মবোৰ চেঞ্জ কৰা হয় liberty is in danger তাৰ মানে আমাৰ ফ্ৰীডমটো আমাৰ বিপদজনক এটা সংকটজনক পৰিস্থিতিত গৈ আছে তো গতিকে ইয়াৰ ভিতৰ উপযুক্ত ৰিলেশন কি হয় ৰিলেশন মানে কাৰেক্টলি কোনটো পাৰ্টিকুলাৰ স্টেটমেন্টে ৰিপ্ৰেজেন্ট কৰিছে the relationship between law and liberty so এতিয়া ইয়াত আমি অলপমান কনসিডাৰ কৰিব লাগিব আমাৰ যোনখিনি কমন সেন্স এটা কনসিডাৰ কৰিব লাগিব আমি ভালদৰে চালিজাৰি চাব লাগিব বাক্যশাৰী কি বুজাইছে ইয়াত আমাক টেক্সট বুক নলেজ নহয় আমাৰ যোনখিনি কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিং হেখিনিহে আমাক সহায় কৰিব সো আমি ফাৰ্স্ট স্টেটমেন্টটো চাম ফাৰ্স্ট স্টেটমেন্টটো কি দিয়া আছে if there are more laws there is less liberty বাক্যশাৰী হয় নে নহয় আমি কোৱেশ্চন মাৰ্ক এটা লগাই দিম সলভ কৰিবলৈ হলে আমি কোৱেশ্চন মাৰ্ক লগাই দিম যে হয় নে নহয় সো এতিয়া আমি এক্সাম্পলত হেতু প্লেস কৰি চাম yes যদি বেছি নিয়ম আছে there is less liberty so যদি নিয়ম বেছি আছে তেতিয়া কম ফ্ৰীডম বুজাই নেকি yes এটো যদি আমি জেনাৰেল কনটেক্সটত চাও জেনাৰেল কনটেক্সটত আমি যিকোনো এটা সাপোজ ধৰি ললো যে আমাৰ যদি চুৰ নহবলে ডকাইতি নহবলে আমি যদি ষ্ট্ৰিক্ট লজ কিছুমান আনিছে yes একদম বহুত ষ্ট্ৰিক্ট লজ আনিছে বা সাপোজ আমি যদি আমাৰ বেসিক যোনখিনি ক্লিনলিনেছৰ ল বুলি আমি ধৰি ললো জিএমসি যদি লগাইছে ক'বাত পিক পেলাব নালাগে আমক পেলাব নালাগে অলপতে সাপোজ 2000 টকা ফাইন লগাই দিছে বা স্কুটাৰত পিছফালে পিডিএনে যদি হেলমেট নিপিনে তেতিয়া 2000 টকা ফাইন লগাই দিছে সো এনে ধৰণৰ লজ বিলাক যদি সৰুকে বহুত কিটা লজ আহি গৈছে does that mean that we have less liberty আমাৰ ফ্ৰীডমটো কম হৈছে নেকি সো তেতিয়াই আমাৰ এনসাৰটো পাই যাম যে নহয় এটো কিন্তু সকলো কনটেক্সটত আমি ক'ব নোৱাৰো কিয় সকলো কনটেক্সটত ক'ব নোৱাৰো কাৰণ এইখিনি যিমানখিনি নিয়ম দিছে পিক নেপেলাব ওয়ালত পিক নেপেলাব বা হেলমেট পিনি যাব লাগে these are for our own safety as well as our development গতিকে এই বস্তুখিনিত আমি এইটো কথা কনটেক্সটটো আমি ক'ব নোৱাৰো যে ইমানখিনি নিয়ম কেলে বনাব লাগে আগতেটো এইবিলাক নিয়ম নাছিল এতিয়া কিয় নিয়ম আছে আমাৰ ফ্ৰীডমটো কমিছে আমাৰ ফ্ৰীডম কমা নাই yes তো গতিকে ফাৰ্স্ট স্টেটমেন্টটো আমি সেফলি ডিক্লেয়াৰ কৰিব পাৰো যে সদায় এই বস্তুটো হ'ব নোৱাৰে এই স্টেটমেন্টটো ট্ৰু নহয় yes তো কিছুমান কনটেক্সটত নিশ্চয়কৈ হ'ব যদি আমি যদি মিডল ইষ্টৰ কিছুমান কান্ট্ৰিজত যদি গুছি যাও তো ওমেনে ড্ৰাইভ কৰিব নালাগে আমুক কৰিব নালাগে তেনেকুৱা যদি স্ট্ৰিংজেন্ট লজ বিলাক আনি থৈছে তো বহুতখিনি যদি লজ তেওঁলোকে বান্ধি থৈছে তো এইবিলাকত কি হ'ব এইবিলাক আমি ক'ব লাগিব যে বেছি লজ বিলাকে ইয়াত কি কৰিছে লিবাৰ্টি হেম্পাৰ কৰিছে কিন্তু সকলো কন্ডিশনত কিন্তু ই ট্ৰু নহয় আমাক কি দিছে যে উপযুক্ত স্টেটমেন্ট বাছিব লাগে আমি এটো কাৰণে এটো স্টেটমেন্ট আমি সকলো স্টেটমেন্টত সকলো কন্ডিশনত যেহেতু ই ফিট নবহে হেতু আমি কনসিডাৰ নকৰো এতিয়া দ্বিতীয়টো স্টেটমেন্টলৈ আহিছো যে if there are no laws there is no liberty যদি নিয়ম নাই তেতিয়া লিবাৰ্টি নাই বুলি কৈ দিছে তো এই বস্তুটো আকৌ ভাবিবলৈ হলে আমি জেনাৰেল কন্ডিশন এটা ভাবিম যে আগতে নিয়ম সিয়ম নথকাৰ আগতে আমি যেতিয়া আদি মানৱ হিচাপে আছিলো বা ষ্টোন এজত আছিলো বা আমি তেনে ধৰণে লাহে লাহে গ্ৰো কৰি ডেভেলপ কৰি আছিলো তেতিয়া আমাৰ ফ্ৰীডম নাছিলে নেকি তেতিয়াতো একো নিয়মে নাছিলে তথাপিও আমি ডেভেলপ কৰি আছিলো yes একদম সাধাৰণ কিছুমান পলিচি মানে নিয়ম নীতি আমাৰ নৰ্মছ বিলাক মানুহে জেনাৰেলি ফলো কৰি আছিলে কিন্তু আজিৰ দিনত যেনেকৈ আমি লিগেলি লজ বিলাক ফলো কৰি আছো তেনে ধৰণৰ কোনো নিয়মে নাছিলে তথাপিও তেওঁলোকে এটা ডেভেলপমেন্টাল ফেজ তেওঁলোকে অতিক্ৰম কৰিলে আৰু আজিৰ দিনত আমি
এইটো পৰিস্থিতিৰ উপনীত হৈছো yes তো গতিকে যদি নিয়ম নাই তাৰ মানে এইটো নুবুজায় যে লিবাৰ্টিও নাই yes তো গতিকে দ্বিতীয় স্টেটমেন্টটো আমি কি কৰিম যে আমি নহয় বুলি ক'ব পাৰো yes বুজি পাইছে so এতিয়া next statement is if there is liberty laws have to be made by the people কৈছে যে যদি আমাৰ ফ্ৰীডম আছে তেতিয়া মানুহে নিয়মখিনি বনাব লাগিব yes and that is somewhat true yes কৈছে যে আমাৰ যদি ফ্ৰীডম আছে আমি নিয়মখিনি বনাব পৰা আমাৰ ক্ষমতা থাকিব লাগিব আৰু আমি বস্তুটো কেনে ধৰণে আমাৰ ডেমক্ৰেসিত কেনেকৈ এক্সাৰসাইজ কৰি আছো আমাৰ ৰিপ্ৰেজেন্টেটিভস বিলাকক পঠিয়াও যে ৰিপ্ৰেজেন্টেটিভসে আমাক যেতিয়া সাপোজ এটা ইলেকশনৰ বতৰা হৈ আছে সো ইলেকশনত কি হয় যে আমাক প্ৰমিস কৰে যে এটো কৰিম সো এনেকুৱা কৰিলে আপোনালোকৰ বাবে সুবিধা হ'ব yes সো হেতু মেছেজে তেওঁলোকে দিয়ে yes ক্যান্ডিডেটস বিলাকে সো এই মেছেজটো আমাক কি বুজাইছে এই মেছেজটো বুজাইছে যে আমি যে সিলেক্ট কৰিছো কিহৰ ভিত্তিত সিলেক্ট কৰিছো যে তেওঁলোকে আমাৰ হকে কিবা এটা নিয়ম আনিব সো গতিকে আমাৰ যদি ফ্ৰীডম আছে তেতিয়াহে আমি হে চইচটো বনাব পাৰিম যে মোৰ ৰিপ্ৰেজেন্টেটিভ এও হ'ব লাগিব তেতিয়াহে মোৰ হকে তেও কাম কৰিব সো যদি লিবাৰ্টিজ আছে laws have to be made by the people তাৰ মানে আমাৰ ৰিপ্ৰেজেন্টেটিভ লটো যদি আনিছে তাৰ মানে কি আমি আনিছো হয় না সো ডেমক্ৰেসিত আমি জানো যে প্ৰজাই ৰজা একচুয়ালি yes সো গতিকে laws have to be made by the people if there is liberty এই বাক্যখানি ক পাৰো it is somewhat true yes আমি এতিয়ালে কনসিডাৰ কৰিছো ইয়াতকেও যদি উত্তম স্টেটমেন্ট পাও লাষ্টটো তেতিয়া আমি হেতু দিম yes সো কিন্তু it is true কাৰণে আমি ইয়াতে কো ভুল দেখা নাই কাৰণে আমি এটো কাটিব পৰা নাই এতিয়া লাষ্ট স্টেটমেন্টটো দি চাই লও লাষ্ট স্টেটমেন্ট কৈছে যে if laws are changed very often but too often যদি হঘনাই যদি চেঞ্জ কৰি থকা হয় তেতিয়া liberty is in danger তো এই বাক্যখাৰী প্ৰথম চাওতে আমাৰ লাগিব পাৰে যে এই খাৰিও শুদ্ধ yes তো যদি laws বিলাক যদি খুব হঘনাই চেঞ্জ হৈ আছে yes হঘনাই চেঞ্জ হৈ আছে তেতিয়া আমাৰ ফ্ৰীডমটো ক'ত আছে yes আজি এটো নিয়ম ফলো কৰিছো কালি এটো নিয়ম ফলো কৰিছো কোবাত আমাৰ লাগিব পাৰে যে এই বাক্যখাৰীটো হয় কি কৈছে কিন্তু যদি আমি জেনাৰেলাইজ কৰো তে স্টেটমেন্ট অলপমান জেনাৰেলি আমি প্ৰ্যাকটিক্যালি অলপ ভাবিব লাগিব সকলো কন্ডিশনত ইয়াক খাপ পাই চাব লাগিব যদি তেতিয়া চাও তেতিয়া আমি কি বুজিম যে আমাৰ হিষ্ট্ৰীত এনেকুৱা এভিডেন্স আছে যে এটা পাৰ্টিকুলাৰ হাখন বেলেগ এটা হাখনে ওভাৰথ্ৰো কৰিছে yes যেতিয়া ওভাৰথ্ৰো কৰিছে that is in public demand or public satisfaction yes ৰাইজৰ সন্তুষ্টিৰ বাবে ওভাৰথ্ৰো হৈছে আকৌ হেবিলাক ফ্ৰিকুৱেন্টলি চেঞ্জও হৈ আছে আৰু হেই চেঞ্জটো কি হৈছে it is pertaining to social dynamics yes আমাৰ social dynamics বিলাকৰ ভিত্তিত নিয়ম বিলাক চেঞ্জ হৈ আছে আমাৰ social dynamics তাৰ মানে ৰাইজে কেদিন মানৰ কাৰণে দেখিলে যে এই মানুহজনে আমাক ভালদৰে সাপোজ ৰুল কৰিব পাৰিব সো তেও কানিলে সো তেও কিন্তু ভালদৰে ৰুল কৰিব নোৱাৰে তেও ওভাৰথ্ৰো কৰি আকৌ বেলেগ এজন মানুহক কানিলে yes সো আমি দেখিছো ন কিছুমান ইলেকশনছ আমি ফুল টেনিয়ৰ নোৱাৰ আগতে আকৌ পুনৰ ইলেকশনছ কন্ডাক্ট কৰি দিয়া হয় yes সো তেনে ধৰণৰ কথা সো সোশ্যাল ডাইনামিক্সৰ ওপৰত ডিপেন্ড কৰে এনেকুৱা হেতুৱে নুবুজায় যে আমি দীঘল এটা সময়লৈহে যদি নিয়মখিনি আমি পালন কৰো তেতিয়াহে আমাৰ ফ্ৰীডম আছে বুলি বুজাম নেকি নহয় যদি আমি ডিসস্যাটিসফাইড হয় আমি কাইলৈকে নতুনটা ল যদি আনি দিব পাৰো that also pertains to our freedom হেতু আমাৰ স্বাধীনতাতে পৰে yes আমি যে ফ্ৰিকুৱেন্টলি চেঞ্জ কৰি আছো হেতু মানুহৰ স্বাধীনতা হ'ব পাৰে yes আমাৰ ওচৰত এই পাৱাৰটো আছে সো গতিকে এই স্টেটমেন্টটো আমি ক'ব পাৰো it is wrong yes সো বাকি থাকিলে কি আমি যোনটো অপশন নম্বৰ সি দেখিলো ইয়াত আমি একোটা ভুল উলিয়াব পৰা নাই সো গতিকে it should be the optimum আমি ক'ব পাৰো best answer for this particular question yes question to কি উদাইছিলে law আৰু liberty উত্তম আমি যোনটো ৰিলেশন কোনটো স্টেটমেন্টে বুজাইছে এই স্টেটমেন্টে বুজাইছে কাৰণ ইয়াত আমি ভুল উলিয়াব পৰা নাই yes সো এনে ধৰণে আমি এনেকুৱা কোৱেশ্চনছ বিলাক টেকেল কৰিব লাগিব ইয়াত আমাৰ কমন সেন্সিক্যাল নলেজ এজ ওয়েল এজ প্ৰ্যাকটিক্যাল নলেজ কামত আহিছে তো গতিকে আমি খুব বেছি কনটেক্সচুৱেল হ'ব নালাগিব আমি কনসেপচুৱেল হ'ব লাগিব ঠিক আছে সৰি উল্টা কলো মই কথাটো যে আমি বেছি কনসেপচুৱেল হলেও নহব লাগিব আমি কনটেক্সচুৱেল হ'ব লাগিব yes তো এতিয়া লাষ্ট কোৱেশ্চনটোলৈ আগবাঢ়িছো চাৰিটা কোৱেশ্চন হৈ গ'ল এতিয়া আহিছো আজিৰ অন্তিমটো প্ৰশ্ন অৰ্থাৎ কোৱেশ্চন নম্বৰ 5 কোৱেশ্চন নম্বৰ 5 টো যদি চাই এই প্যাটাৰ্নটো নিশ্চয় আপোনালোকে বিভিন্ন এক্সামছত দেখিছে that is match the following yes আমি ম্যাচ কৰিব লাগে দুটা লিষ্ট দিয়া আছে লিষ্ট 1 লিষ্ট 1ত আমাৰ আছে আৰ্টিকেল 4টা লিষ্ট 2ত আছে হে আৰ্টিকেল 4টাৰ এক্সপ্লেনেশন কিন্তু এক্সপ্লেনেশনছ কিটা খেলিমেলিকে জাম্বল কে দিছে ইটোৰ লগত ইটো এনেকে মিলাই থোৱা নাই yes আমি কি কৰিব লাগিব আমি মিলাব লাগিব তাৰ মানে আৰ্টিকেলৰ যোনটো এক্সপ্লেনেশন আছে শুদ্ধ এক্সপ্লেনেশনটোৰ লগত আমি ক্ৰিস ক্ৰস কে মিলাব লাগিব যোনটো আমি স্কুল লেভেলতো কৰো yes সো তাৰ ভিত্তিত আমি এনসাৰ কৰিব লাগিব কোড কিছুমান দিয়া আছে তাৰ মানে এ অপচনৰ লগত 2 মিলে বি অপচনৰ লগত 4 মিলে তেনে ধৰণে চাৰিটা অপচন দিয়া আছে এৰ লগত বি অপচনটো দিয়া আছে এৰ লগত 3 মিলে বি লগত 1 মিলে তেনে ধৰণে আমি
শুদ্ধ উত্তৰটো যোনটো হয় এটো মিলাব লাগিব yes so এটো actually question তো আমাৰ সামনে এটো just এটা pattern হয় obviously কিন্তু question তোৰ আমি মহত্ব কি হয় যে এটো এটা important part of the constitution ৰ পৰা আহে yes আমাৰ basics খিনি clear হৈ থাকিলে আমি খিনি জানিম yes so এই basics বুলি কিয় কৈছো কাৰণ এই particular article বিলাক 14 ৰ পৰা 17 yes article 14 to 17 এইকিটা কিহত পৰে এইকিটা পৰে আমাৰ fundamental rights হয় yes আমাৰ basic understanding থাকিলে আমি গম পাম যে এইখিনি আছে fundamental rights ত আছে these are part of our fundamental rights or fundamental rights কোনটো part of the constitution আছে part 3 of the constitution so fundamental rights বিলাক আৰম্ভ হৈ যায় article 12 ৰ পৰা article 12 ৰ পৰা আৰম্ভ হৈ যায় article 12 ত আমি কি পাওঁ আমি definitions কিছুমান পাওঁ state মানে কি yes government মানে কি তেনেকুৱা ধৰণৰ definitions কিছুমান আছে article 12 ত yes not important article 13 ত আছে 13 ত লিখা আছে যে এই fundamental rights মানে এই সেকশনটো part 3 থকা বস্তুখিনি যে যদি if any law are inconsistent if any law is inconsistent তাৰ মানে যদি নিমিলে এই পাৰ্টটোৰ লগত যদি নিমিলে ল মানে কিবা যদি নিয়ম এটা যদি পাস কৰা হৈছে লেজিসলেশনৰ জৰিয়তে তেতিয়া যদি এটো ইনকনসিস্টেন্ট হয় উইথ দিস সেকশন এই সেকশনটোত থকা আৰ্টিকলৰ লগত যদি নিমিলে সিনোনিমাস নহয় তেতিয়া কি হ'ব ইট উইল বি ডিক্লেয়াৰ্ড void মানে ইয়াৰ এক্সিস্টেন্স টু ৰদ্দ কৰি দিয়া হ'ব বা এটো ইনভ্যালিড কৰি দিয়া হ'ব তো গতিকে আৰ্টিকেল 13 12 আৰু 13 ত এইখিনি আছে আৰু আৰ্টিকেল 14 ৰ পৰা বাকিখিনি আৰম্ভ হৈ যায় আৰু আৰ্টিকেল 14 ৰ পৰা আমি আৰ্টিকেল 35 লৈকে আমি ফান্ডামেন্টাল ৰাইটছৰ প্ৰভিজনছ বিলাক পাওঁ yes so গতিকে 14 ৰ পৰা আমাক ইয়াত আৰম্ভ কৰি দিছে so এইখিনি আমি জাস্ট মিলাব লাগে আৰ্টিকেল 14 এ কি কৈছে 15 এ কি কৈছে 16 এ কি কৈছে 17 এ কি কৈছে so আমি ইজি কিটা প্ৰথমতে চাই লওঁ আৰ্টিকেল 14 টো আমাৰ সকলোৰ বাবে ইজি হ'ব yes আৰু তাৰ লগতে আৰ্টিকেল 17 টো ইজি হ'ব কিয় ইজি হ'ব আমি নিশ্চয় ধৰিব পাৰিছো then 15 আৰু 16 থাকিলে এইখিনি কেতিয়াবা কিছুমান কনফিউজন হ'ব পাৰে কিন্তু more or less it is easy so article 14 বুলি ক'লে আমি সকলোৱে জানো যে it is talking about equality before law article 14 মানে আমি this is a very well known thing যিকোনো মানুহে প্ৰিপেয়াৰ কৰিলে ফান্ডামেন্টাল ৰাইটৰ প্ৰথম ৰাইটটো মনত থাকে equality before law ইয়াত একো কনফিউজন নাই তাৰ পিছত ইকুৱেল প্ৰটেকচন অফ ল কথাও ইয়াত কোৱা আছে ইকুৱেল প্ৰটেকচন equal protection of law rule of law কথাও ইয়াত আহে rule of law yes rule of law এটো সকলোৱে জানে সো এটো আমাৰ বাবে সকলোতকে ইজি হৈ যায় yes সো আৰু ইয়াৰে যোনটো সোর্স হয় আমাৰ আৰ্টিকেল 14 ৰ সোর্সটো আমি জানিব লাগিব আমেৰিকান কনস্টিটিউশন American as well as Irish constitution of our Irish constitution yes so article 14 equality before law amar kuntu option dia hoise so option number 2 jodi ami bhaldore sao article 14 the state shall not deny any person equality before the law yes and equal protection of law in territory of India so amar hobe hokolotke easy article 14 to solve kora so amar prothom point to mili gol এতিয়া সেকেন্ড ইয়াতকে ইম্পর্টেন্ট আমি যোনটো রেকর্ডিং ফরম্যাটত আমাৰ কোশ্চেনস বিলাক আহি থাকে যিকোনো এক্সাম কম্পিটিটিভ এক্সামত এটো হুদা হয় yes এটো হৈ গৈছে about untouchability so untouchability লগত জড়িত একটো আমি সকলোৱে জানো বুলি মই অনুমান কৰিছো ঠিক আছে so untouchability act কোনটো হয় untouchability act হয় article 70 so untouchability is abolished and its practice in any form is forbidden so untouchability মানে কি হয় হিন্দীত কয় আছুত yes অসমীয়াত কয় অস্পৃশ্য yes so গতিকে এই প্ৰ্যাকটিসটো কিহৰ লগত জড়িত হয় এই প্ৰ্যাকটিসটো জড়িত হয় with caste system yes caste systemৰ লগত জড়িত এটা প্ৰ্যাকটিস untouchability so caste systemত কি কৰা হয় যে যোনখিনি lower caste বিলাক হয় lower sections of the society so তেওঁলোকক কি বুলি গণ্য কৰা হয় অস্পৃশ্য বুলি গণ্য কৰা হয় আৰু এই বস্তুটো এটা social practice হিচাপে practice kora hoy social practice asile yes social practice mane ki yare jodi kisuman examples bhayankor kisuman examples ami amar history dekha pao jene dhorone teolokor juntu sa ase manuhor sa osprisho junkhini category gonno kora hoisile teolokor sa tu osprisho boli impure boli gonno kora hoise tar mane jodi sa tu amar gat pore ami ako
নিজকে প্ৰায়শ্চিত কৰিব লাগিব তেনে ধৰণৰ এটা মানে সোশ্যাল প্ৰেক্টিস চলিছিল আগতে আৰু এনে ধৰণৰ সোশ্যাল প্ৰেক্টিস যোনটো একচুয়ালি সোসাইটিত গ্যাপ আনিছিল এই প্ৰেক্টিসটো আমি এবলিশ কৰিছিলো yes কাৰণ আমি ইকুৱেলিটিৰ কথা কৈ আছো এটা ইকুৱেল প্ৰভিজন আমি আনিলো আমি ইন্ডিপেন্ডেন্ট সোসাইটি হিচাপে এটা ইন্ডিপেন্ডেন্ট কান্ট্ৰি হিচাপে এনে ধৰণৰ প্ৰেক্টিস বিলাক আমি কি কৰিব পাৰো নাৰ্চাৰ কৰিব নোৱাৰো তো গতিকে পোন প্ৰথমতে এটো এবলিশ কৰা হৈছিল আৰু এবলিশ কেনেকৈ কৰিছিল আনটাচেবিলিটি অফেন্সেস এক্ট আহিছিলে আনটাচেবিলিটি অফেন্সেস এক্ট আহিছিলে yes মই ইউ বুলি লিখি দিছো আনটাচেবিলিটি অফেন্সেস এক্ট আহিছিলে আৰু এই এক্ট আহিছিলে 1955 ত আৰু 1955 ত অহা এক্টে পিছত ৰিনেম কৰি কি কৰা হৈছে ৰিনেম কৰি এটো প্ৰটেকচন অফ সিভিল ৰাইটস এক্ট বুলিও কোৱা হয় প্ৰটেকচন অফ সিভিল ৰাইটস এক্ট একে 1955 very important so untouchability লগত জড়িত এই পার্টিকুলার এক্টৰ ওপৰতো প্ৰশ্ন খুদে yes so untouchability offenses act বুলিও জানা যায় আৰু protection of civil rights act বুলিও জানা যায় so এই পার্টিকুলার provisionটো কি দিয়া আছে এই আৰ্টিকেলটো কি দিয়া আছে যে any disability arising from untouchability তাৰ মানে এই untouchability লগত জড়িত যদি যিকোনো প্ৰেক্টিছৰ বাবে কোনোবাৰ জীৱনত ডেইলি প্ৰেক্টিছত যদি এটা হেঙাৰ হৈ ৰৈছে তেতিয়া হলে যোনে প্ৰেক্টিছ কৰিছে তাৰ এগেইনষ্টত আমি পানিশেবল অফেন্স হিচাপে একশন লোৱা যাব yes আমাৰ গভৰ্নমেন্ট হক বা আমাৰ ষ্টেট হক আমাৰ পুলিশ হক এই পার্টিকুলার মেশিনাৰীতে ষ্ট্ৰিক্ট একশন লব yes কাৰণ এটো সাংবিধানিক এটা প্ৰভিজন হয় যে সকলোৱে ইকুৱেল ট্ৰিটমেন্ট পাব লাগিব আৰু আনটাচেবিলিটিটো বেন কৰি দিয়া হৈছে yes forbidden forbidden তাৰ মানে বেন কৰি দিয়া হৈছে forbidden by law যদি practice করা হয় then it will be breaking the law নিয়ম ভংগ কৰা বুলি আমি গণ্য কৰা হ'ব আৰু তেতিয়া automatically it will invite punishment yes so দুটা important আমি আৰ্টিকেল সলভ কৰি দিলো আৰ্টিকেল 14 আৰু আৰ্টিকেল 17 এতিয়া বাকি থাকিলে আৰ্টিকেল 15 আৰু আৰ্টিকেল 16 so আৰ্টিকেল 15 এ actually কয় against our discrimination yes আমাৰ equality পৰা protect equality আমাক প্ৰদান কৰিবলৈ হলে আমাক কাৰ against of protect কৰে against discrimination so article 15 এ যেহেতু discrimination ৰ কথা কয় discrimination ৰ উল্লেখ আমি প্ৰথম পইণ্টত পাইছো যে people citizen of India they shall not be treated distinctively on the basis of religion race caste sex place of birth or any of them so automatically আমি discrimination ৰ কথাটো উল্লেখ দেখি আমি গম পাব লাগিব যে it is talking about article 15 then finally baki thakile article 16 is referring to the equality of opportunity mane hokolwe homantorale ki hobo lagibo teonor scope to thakibo lagibo to develop their lifestyle or daily activities yes on the basis of their daily social practices they should be able to develop themselves yes so hey babe equality of opportunities thakibo lagibo regarding to employment and appointment to office under the state yes amar sarkare prodan kora ji kono facilities regarding our employment তাত কোনো ধৰণৰ ডিসক্রিমিনেশনৰ বাধা হৈ ৰব নোৱাৰে and they shall have the equality of opportunity যে এপ্লাই কৰাৰ যোনটো স্বাধীনতা হওক বা ফ্ৰীডম হওক বা পাৱাৰ হওক এটো আমাক প্ৰদান কৰা হয় আৰ্টিকেল 16 ৰ আন্ডাৰ তো গতিকে আমি ম্যাচ কৰিবলৈ সক্ষম হলো গুটেকেটা পইণ্ট আমি উলিয়াবলৈ সক্ষম হলো it is very easy আমি এখিনি বেসিক্স খিনি আমি এনেও পঢ়িব লাগিব যেতিয়া আমি প্ৰিপেয়াৰ কৰো এনে ধৰণৰ এক্সামছৰ কাৰণে yes এতিয়া এইখিনি আমি ইয়াত পইণ্টছৰ লগত মিলাই চাম so A2 B1 C4 D3 A2 কিহত আছে প্ৰথমটো পইণ্ট আমি যদি চাও A আছে অপচনটোত আছে আৰু ইয়াত আছে A2 আমি দুটাত দেখিছো yes তাৰ পিছত দেখিছো B1 আমি C অপচনটো দেখা পাইছো সো গতিকে বাকিখিনিও আমি কনসিডাৰ কৰিব পাৰিম যে C4 আৰু D3 yes তো শুদ্ধকে মিলা আছে সো আলটিমেটলি আমি ফাইনালি শুদ্ধ এনসাৰটো সিলেক্ট কৰিবলৈ সক্ষম হ'ম গতিকে এইখিনিতে আমাৰ আজিৰ ভিডিওটো সমাপ্ত কৰিব বিচাৰিছো ভিডিওটো শেষৰলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ এনে ধৰণৰ ভিডিও বনাওতে নিশ্চয়কৈ আমাৰ ৰিসাৰ্চ আৰু হাৰ্ড ওয়াৰ্ক লাগে কিন্তু আপুনি কৰিব লাগে মাত্ৰ এটা স্মাৰ্ট ওয়াৰ্ক এনে ধৰণৰ ভিডিও চাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি এনে ধৰণৰ ভিডিও আপোনালোকে ভাল পাইছে আৰু ভাবে যে এনেকুৱা ভিডিও আৰু আনিব লাগে তেতিয়া হলে এই ভিডিওটো যিমান পাৰে নিজৰ বন্ধু বৰ্গৰ মাজত শেয়াৰ কৰক আৰু চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব এইখিনি কৈ আপোনালোকৰ পৰা মই বিদায় মাগিছো Thank you.